হ্যালো গাইস, কেনে আপনার কি খবর? খবর ভাল। আজি রঙা কালি রঙালী বিহু, তো চাচি আজিৰ পৰাই কৰি আছা সব বস্তু। কি বনাই আছা চাচি? মই বনাই আছো লাড়ু, আৰু বাহিৰত আছো যিহেতু একো ইমান যোগাৰ কৰিব নোৱাৰো। ঘৰৰ পৰা বাহিৰত আছো, অসমৰ পৰা বাহিৰত আছো, বিহুটো বহুত মিছ কৰোঁ। 5-6 বছৰ হৈ গ'ল বিহুত থাকিব পৰা নাই, তো ইয়াত ইমান মানে হেৰি নহয় আৰু, সুবিধা নহয় চব বস্তু বনোৱা। বৰা চাউল যেনিবা আছে, ইয়াত দুইটাই বৰা চাউলৰ পিঠা খাই বেয়া পায়, তো মই বৰা চাউলৰ পিঠা বনোৱা নাই। অলপ অলপ কিবা কিবি যোগাৰ কৰিছোঁ আৰু এতিয়া ৰাতি 11টা বজাত মই বনাই আছোঁ লাড়ু, নাৰিকলৰ লাড়ু, নাৰিকল আৰু চুজিৰ মিক্স কৰি বনাম। তো সেইটো কাৰণে নাৰিকল, এইটো কোনটো বিহু? এইটো হৈছে বহাগ বিহু, ৰঙালী বিহু। এইটো হৈছে নয়া চাউল, হৈছে এইটো আমাৰ অসমৰ। কিবা কিবা কি কি বনাইছা আজি? আজি বনাই আছো কিবা কিবি, আৰু এতিয়া মানে কি লাড়ুখিনি বনাই লওঁ। আৰু কালি পুৱা ৰাতিপুৱা দেখাম, মানে আজি হৈছে গৰু বিহু আৰু কালি হ'ব মানুহ বিহু, আৰু কালি দেখাম। তাৰপিছত এতিয়ালৈকে এইখিনি মই বনাই লওঁ, লগ পাই আছো কালি। গুড মৰ্ণিং, ৰাতিপুৱাই মই ব্লগ ষ্টাৰ্ট কৰি দিছোঁ, ৰাতি কৰিছোঁ, এতিয়া পুৱা উঠি কিনে কৰি দিছোঁ। এতিয়া পুৱা হৈ গ'ল, মই ঝাৰু পাৰো নিতা লৈছোঁ। এতিয়া চাচি চা কি বনাই আছা? কি বনাই? এইটো এতিয়া চাচি তেলপিঠা বনাই আছা। আজি হৈছে মেইন বিহু আৰু ৰাতিপুৱাৰ পৰা উঠি কিনে মই এইটো তেলপিঠা বনাই আছোঁ। ৰাতিপুৱা চুৰি হৈ গ'লোঁ, এইখিনি এতিয়া বনিছে, এইখিনি ধুনীয়াকৈ তেলপিঠা বনিছে, চাই লওঁ। তাৰপিছত আৰু ইয়াতে যিহেতু বিহুৰ কোনো আয়োজন নাই, সেইটো কাৰণে ইমান নহয়, অলপ চলপে মই কৰিছোঁ আৰু। বাহিৰত ভিউ হায়দৰাবাদত কিমান ধুনীয়া লাগে। পুৱা উঠি কিনে মন্দিৰত দৰ্শন হৈ যায়। দাদা গা চা ধুই আহি কিনে আজি বিহু বুলি মই নতুন কাপোৰ পিন্ধিলোঁ। চাচিও পিন্ধিলে চা, কি পিন্ধিছা আজি? মেখেলা চাদৰ চাইছোঁ, মেখেলা চাদৰ পিন্ধিছোঁ। এইটো মেখেলা চাদৰ মই 1 বছৰ পিছত পিন্ধিলোঁ বিহু বুলি, একদম নয়া নয়া কাপোৰ। এতিয়া গুলগুলা, আজি আমাৰ অসমৰ বিহুত মই বনাইছোঁ এটা নতুন ৰেচিপি। এইটো হৈছে মাৰোৱাৰী বনাই গুলগুলা, তো গুলগুলা বনাইছোঁ। হোৱাইট ৰসগোল্লা, পনীৰ আনছে, এতিয়াও দহি আনছে, দহি আৰু সকলোৱে চাই লওঁ। আমাৰ ঘৰত এই বস্তু বনাইছে খুৰীমাই, লাড়ু পিঠা, তেলপিঠা, ৰসগোল্লা বজাৰৰ পৰা আনিছোঁ। আৰু আপোনালোকক কি বনাইছে ক'ব। আমি এনেকুৱাই বনাইছোঁ, কৰিছোঁ বিহু, আপোনালোকক কেনেকুৱা কৰে ক'ব। আৰু চাচি এইটো বিহু বুলি নতুন কাপোৰ পিন্ধি কিনে ফটো শ্বুট কৰিছে, ইয়াতে ভাল লাগছে। বাই বাই সকলোকে, লগ পাম নতুন ভিডিঅ'ত।